আৰু এফালে 390 এফালে 200 আৰু এফালে এডভেঞ্চাৰ 390 135000 টকা আপোনালোকে এখন পাব ডিউক 250 এখন বিএস6 হয় আৰু এখন আছে এখনো বিএস6 হয় ন 390 প্ৰথমবাৰ 390 ন এখন এটা মই অহা লগে লগে এখন প্ৰথমে চাইছো আৰু মই ভাবিছো মোৰ কব গলে মোৰ এটো মডেল যোনখন আছে এখন মানে মই বিকি দিলো আৰু ভাবিছো এতিয়া এখন মানে লম বুলি যদি হয়গে লম আও যদি হয়গে তেনে আৰু কেনে অঞ্চল মোৰ হাতত মানে দেখিব যদি নহয়গে নাই তো এখন টায়ারও চাব পারে পুরা ধুলি হয়ে আছে বাইকখনও কিন্তু অল ধুলি লাগি আছে কারণে অল্পমান লেটা হয়ে আছে এখন দামটো আইএসও কালেকশন আরও আছে ইয়াত ব্লু কালার লাগিলেও পাব নমস্কার বন্ধুসকল কি খবর আপনাদের সকলকে মোর চ্যানেলে স্বাগতম থাকিল আর এটা মই গৈছিল তিনচুকিয়া তিনচুকিয়া গৈছিল সেকেন্ড হ্যান্ড বাইক ডিলার আর মই এটা রখিলো এফালে ঘরের পর আহিকিনে অল্পমান আগতে এফালে যোনটো রাস্তা বনাই আছে এফালে ফোর লেন তাতে রখিলো আজিকালি মানে রাস্তাটো বহুত বহল হয়ে গেল কিবা এটা দেখি কিনে ভাল লাগছে সেইটো কারণে ইয়ার রখি কিনে ভিডিওটো আরম্ভণি করলো তো এতিয়া মই ওলাই যাম এতিয়া ওলাই আহিলোয়ে কিন্তু ইয়ার রখিলো এতিয়া ইয়ার পর ওলাই যাম এতিয়া তিনচুকিয়া সেকেন্ড হ্যান্ড বাইক ডিলার যি কি নহোক মানে এতিয়া ওলাই যাও বেশি দেরি মানে বেশি দেরি করে থাকো আর এফালে আজি মানে এইফালে মই লৈ গৈছো এফালে আই20 এখন মানে পুরোনা মডেল হয় কিন্তু চলাই বহুত ভাল লাগে যোনটো পিকআপ আছে স্ট্যান্ড পিকআপ মানে বহুত খাতা আছে সেইটো কারণে চলাই কিনে ভাল লাগে গাড়িখন আৰু পাই গলো এফালে পেট্রোল ডিপো যেহেতু তেলটো মানে অলপমান ভৰাব লাগিব সেইটো কারণে তেলটো অলপমান ভৰাই লওঁ তাৰপৰা ডাইৰেক্ট লগ পাই আছোগে তাতেই তিনচুকীয়াতে লগ পাই আছোগে আৰু এতিয়া তেল চেল ভৰাই মেলি পালোহে তিনচুকীয়া এফালে শিৱ মটৰ্ছ আৰু এফালে চাব পাৰে বহুতখিনি মানে কালেকশ্যন হৈ গ'ল আৰু এইফালে কে টি এমৰ মানে বহুতখিনি কালেকশ্যন আছে আৰু এতিয়া এফালে আছে বিতুপণ্ডা আৰু আছে এফালে মিণ্টুদা আৰু বিতুপণ্ডাই আজি দুজনো মানে এফালে কিমান দাম কি কি সকলোবিলাক ডিটেইলস দি দিব আৰু প্ৰথমে এবাৰ মই দেখাই দিছোঁ বাৰু বাইক কেনে কি কি আছে এফালে এনএছ আছে এফালে বুলেট আছে এফালে ডিউক আজি কিন্তু কে টি এম মানে বহুত আছে কে টি এমৰ কালেকশ্যন বহুত হৈ গ'ল হা কে টি এম আৰু আছে ডিউক 250 কালেকশ্যন আৰু আছে ইয়াত আমি থবলৈ ইয়াত বস মানে কেখনমান জেগা নাই কাৰণে কেখনমান লৈছে এফালে 250 কালেকশ্যন এফালে চাব পাৰে এই লাইনটোত মানে 250 আৰু কেবাখনো আছে যদি পাৰোঁ মানে যদি টাইম হয়গে বাকীখিনি দেখাই দিম আৰু এফালে 390 এফালে 200 আৰু এফালে এডভেঞ্চাৰ 390 এফালে দেখালোৱে আৰু বহুতখিনি এইফালে আৰ এছ আছে এফালে হিমালয়ান আছে এতিয়া যিমানখিনি পাৰোঁ দেখাই কিনে গতিকে এফালে মিনুটা কৈ যাব নেকি মিনুটা এটা ক'ৰপৰা আৰম্ভ কৰোঁ আজি আৰম্ভটো কৰোঁ এফালৰ পৰা ডিউকৰ পৰা আৰম্ভ কৰিম নেকি আৰু আজি মানে ভিডিঅ'টো আৰম্ভ কৰিম ডিউকৰ পৰা তো এইফালে আছে ডিউক 250 মডেল 135000 টকা 135000 টকাত আপোনালোকে এখন পাব ডিউক 250 2018 মডেল আৰু এখন এখন তোমাৰ BS6ৰ হয় এইটো তোমাৰ দেখাই দিব পাৰা 390 লুকটোত যিটো তোমাৰ হেডলাইটটো আহে সেইটো সেই মডেলটো হয় এখন তোমাৰ আহিব 165 এখন BS6 হয় 165000 আৰু এখন আছে এখনো BS6 হয় ন এখনো BS6 মানে 250 আৰু কেইবাখনো আছে কিন্তু ইয়াত যিহেতু ডিলাৰত মানে জেগা নাথাকে সেইটো কাৰণে অকল এতিয়া তিনিখন মানে এফালে থৈ দিছে আৰু যদি বেলেগ লাগে আৰু বেলেগ দামত লাগে তেন্তে কণ্টেক্ট কৰিলে মানে পাই যাব আৰু এতিয়া এইখন মানে যোনখন RC390 এখন BS4 হয় ন BS4 RC390 বহুত মানুহে বিচাৰে কে এখন এতিয়া আপোনালোকক অলপমান ডিটেইলছ দিম আৰু BS4 মডেলটো RC390 মানে বহুতে বিচাৰি থাকে কিন্তু পাবলৈ কষ্ট হৈ যায় আৰু ইয়াত আছে ষ্টকত BS4ৰ এখন RC390 ধুলি লাগিছে এই ধুলি কাৰণে মানে ঘূৰাও পাউলীয়া নাইছে ন ধুলি লাগিছে এবাৰ ধুই দিলে মানে আকৌ এইবোৰ জিলিকি যাব মানে তো 2017 মডেল 170000 মানে নাম ট্ৰেন্সফাৰ সকলোবিলাক হৈ যাব হয় নাই যদি ল'ব আপোনালোকে তেন্তে আপোনাৰ নামত একেবাৰে ট্ৰেন্সফাৰ হৈ যাব ডকুমেণ্টছৰ কাৰণে একো টেনশ্যন ল'ব নাই আৰু এখন আছে এখন মোৰ যোনখন আছিলে RC200 সেইখন সেইখন ছেইম মডেল মোৰ মানে যোনটো মডেল আছিলে 2022 এখন 22 হয় চাগে ন 22 হয় এখন কিমান এখন দামটো কিমান 180 আৰু কম নেকি কিমান যোনখন 2022 চনৰ মোৰ মানে যোনটো মডেল আছে মই যোনখন লৈছিলোঁ সেইটো মডেল হয় মাত্ৰ 165000 দিব যদি মোৰ ভিডিঅ' চাইহে তেতিয়াহ'লে আৰু কিবা এটা মিলাই দিব চাগে যদিহে মোৰ ভিডিঅ' চাইহে তেন্তে আৰু মানে কিবা এটা মিলাই দিব আৰু এখন আছে কি এখন মানে বহুত মানুহে বিচাৰি থাকে এখন 390 এডভেঞ্চাৰ এখন অফ ৰোডিঙৰ কাৰণে দূৰত মানে লং জাৰ্ণিৰ কাৰণে বহুত ভাল আছে সকলোৱে গম পায় এখন আৰু এখনৰ দামটো কিমান দিছে দুই লাখ দহ হাজাৰ টকা আৰু এখন আছে কি 2020 চনৰ ন
আমি কোনো আমাৰ অঞ্চলত কোনো ফাইনান্সৰ বাইক নাই আমি যেতিয়া বাইক বিক্ৰী কৰিম আপোনালোকৰ নামত ট্ৰান্সফাৰ কৰিহে আমি বিক্ৰী কৰিম উইদাউট ট্ৰান্সফাৰ আমি কাকো বাইকে নিদো মানে যিখিনি বাইক মানে আপোনালোকে শিৱ মটৰছ পা লব সকলো বিলাক মানে বাইকখনৰ একো ঝেমেলা নাথাকে যিকি হ'ল এতিয়া বহুতখিনি আৰু কালেকচন আছে আপোনালোকক সেইখিনি বাকীখিনি দেখাইছো আৰু কালিপুৰা যেতিয়া অলপ পান বতৰটো বেয়া হেতু কাৰণে হয়তো ফটককে আকৌ বৰষুণ দি দিব পাৰে সেইটো কাৰণে বৰষুণ দিয়াৰ আগতে আপোনালোকৰ বাকীখিনি এইফালে আৰু কেইবাখনো আছে ভাল ভাল মানে যিখিনি মানুহে বিচাৰি থকা হিমালয়ান আছে এফালে আৰ এছ আছে ডমিনাৰ আছে আৰু এইফালে ক্লাছিক্স 350 আছে এইখিনি মানে ভালকে মিনুটো আলোচনা দেখাই দিছো এতিয়া হিমালয়ানখন বাই ষ্টাৰ্ট হিমালয়ান হিমালয়ানখন দেখাই দিছো এইফালে এখন তোমাৰ 2018 চনৰ হয় এখন আহি যাব 135 মান আহিব আৰএছৰ কালেকচন আৰু আছে ইয়াত ব্লু কালাৰ লাগিলেও পাব এইখন তোমাৰ 2021 খুব ধুনীয়া কণ্ডিশ্যন হৈ আছে 22,000 মান চলিছে এখন আহিব তোমাৰ 115,000 মান টকাত আহিব ইয়াত ব্লু কালাৰটো আহি যাব তোমাৰ 110,000 মান টকাত ব্লু কালাৰ পাই যাব মানে অকল অকল এক এখনে নহয় আৰ এছ আৰু কেইবাখনো মানে কালেকশ্যন আছে বাকীখিনি মানে গুদামত সোমাই আছে যিহেতু ক'লোৱে ইয়াত হ'ব কাৰণে ইমানখিনি জেগা আছে আৰু বেছি থ'লে মানে ইয়াত আকৌ ভৰাবৰ কাৰণে কষ্ট হৈ যায় ৰ পৰা যদিহে আৰ এছ 200 লাগে তেন্তে আপোনালোকে ইয়াত পাই যাব 80,000 টকাৰ পৰা ষ্টাৰ্ট আৰু এখন 115,000 আছিলে আৰু এখনতো একেবাৰে নতুন নিউ কালাৰ যিটো আহি আছে এতিয়া বৰ্তমান এইখন তোমাৰ 2022 চনৰে হয়
58,000 ধুই দিলে মানে সফা হয়ে যাব পুরো ধুলি ছিলি লাগি আছে অলপান হেতু কারণে রাস্তা কাহতে যেহেতু রাস্তাটো পুরো ধুলি হয়ে গাড়ি গই থাকে ন লাখ লাখ গাড়ি গই থাকে পুরো ধুলি ছিলি উই থাকে ন হেতু কারণে লেজা হয়ে আছে আর এখন আছে এফজেড এখন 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 আছে বুলেট ক্লাস 650 ক্লাসিক স্টক এটা বহুত ধুনিয়া আছে আর ব্লু কালার আছে সিলভার কালার আছে ব্ল্যাক কালার আছে সম্পূর্ণ দিনবো বিএস 6 অফ ব্ল্যাক আহিছিল হেতু আছে হেতু আছে আছে ক্লাসিক যথেষ্ট আছে এখন তোমার বুলেট লাগে ক্লাস 650 আপোনালোকে গোটেই গোটা মানে ভেরাইটি পাই যাব আৰু এফালে আছে এখন এফজেড এখন এফজেড 250 এখন 78,000 এখন 78,000 আৰু এখন আছে বাজাজ ভি 35,000 বাজাজ ভি 35,000 আৰু এখন আছে পালসার 150 এখনো তোমাৰ 35,000 মানৰ আছে 35,000 এখন 35,000 ভিতৰ আহি যাব এখন এখন 55 আৰু এখন আছে 65 এখন 65 মানৰ ভিতৰ আহি যাব আৰু এখন আছে এখন পালসার 135 এখন কেৱল কম দামত মাত্ৰ 22,000 টকা মাত্ৰ 22,000 টকাত আৰু যিহেতু বহুতে মানে স্কুটিও বিচাৰি থাকে সেইটো কাৰণে এতিয়া মই দুখনমান স্কুটিৰ মানে দাম সমূহ এইফালে কৈ দিম আৰু সেইফালে ভিনদা এখন মেষ্ট্ৰেটখন কিমান খুব কম দামত এখন দেখাইছো আপোনালোক খুব কম দামত দেই তো চাওগে মই দেখা নাই এতিয়ালৈকে কোনখন হয় চাওগে আৰু তাৰপৰা আমি ডিলাৰত আছিলে সেইটো আৰু এইটো মানে গুদামত আহিলোঁ ইয়াতো মানে এইফালে ভিতৰফালে চাব পাৰে আন্ধাৰ হৈছে বাৰু যিহেতু মানে গোটেইখিনি দেখালে ভিতৰটো বহুত দীঘল হৈ যাব আকৌ বেলেগ দিন নেক্সট পাৰ্ট আৰু দিন দেখাম আৰু যোনখন মানে একেবাৰে কম দামত এখন স্কুটি আছে কৈছিলোঁ বহুত ধুনীয়া হৈছে এখনো এখন দামটো ধুলি লাগি আছে বাৰু আৰু কোনখন আছে কম দামত এখন
58,000 Aru, ini file sahur mana? Video mana? Bunuh heko hegal. Aru, ini pura hill gudi di mana? Amu hegal. Ekdom dekat mana? Mu video samu hegal. Jadi mana? Dia kain. Mana? Dia bodoh. Aku aja. Pura video di dia. Aja, bye bye. Next door lockdown.